নমস্কাৰ শিক্ষাগুৰুসকল, অনলাইন বিদ্যালয়লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। অসমৰ শিক্ষা বিভাগে বিভিন্ন সময়ত ৰিমছৰ ওপৰত বিভিন্ন ধৰণৰ নটিফিকেশ্যন প্ৰকাশ কৰি আহিছে। অহাকালি 15 তাৰিখৰ পৰা যিহেতু প্ৰাইমেৰী বিদ্যালয়সমূহ যি ক'ভিডৰ কাৰণে বন্ধ দিছিলে সেইসমূহ খোলা হ'ব আৰু ইয়াৰ আনুষাংগিক ইয়াৰ লগত সংগতি ৰাখি শিক্ষা বিভাগে এখন বিশেষ পত্ৰ প্ৰেৰণ কৰিছে য'ত ৰিমছ বাধ্যতামূলক কৰা হৈছে। গতিকে আহকচোন পত্ৰখননো ক'ৰ পৰা প্ৰকাশ কৰিছে আৰু পত্ৰখনত কি লিখা আছে আমি এবাৰ চাওঁ। এতিয়া চাওক, অফিচ অফ দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অসম সৰ্বশিক্ষা অভিযান মিছন শিৱসাগৰ, এইখন শিৱসাগৰ ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ ফালৰ পৰা দিয়া হৈছে। এইখন দিয়া তাৰিখটো হৈছে 14/2/2022। ফ্ৰম কমল গগৈ, AES ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ, SSA শিৱসাগৰ। এতিয়া কালো দিছে চাওক, টু দ্য হেডমাষ্টাৰ্ছ, সকলো বিদ্যালয়ৰ মানে প্ৰধান শিক্ষকসকললৈ দিছে ছাবজেক্ট ৰিগাৰ্ডিং ৰিঅ'পেনিং। এই পত্ৰখনৰ মূল বিষয়টো হৈছে যে বিদ্যালয়সমূহৰ ৰিঅ'পেনিঙৰ যি কথা আছে বা ৰিঅ'পেনিঙৰ যি অৰ্ডাৰ আহিছে তাৰ ওপৰত, কিন্তু ইয়াৰ ভিতৰত ৰিমছৰ বিষয়েও কিছু কথা সুমুৱাই দিয়া হৈছে। আহকচোন আমি মূল কথাখিনিলৈ যাওঁ। Which reference to the subject cited above and as per instruction of Government of Assam, all LPME high and higher secondary school under Shivsagar district must be open from course 20 to class 12 on regular basis from 15 to 2022, obtaining all COVID rules and will provide the attendance to RIMS. এটা চমুকৈ ক'লে, কিন্তু এটা বিশেষ কথা ক'লে যে 15 তাৰিখৰ পৰা সকলো বিদ্যালয় এল পিৰ পৰা মানে ক শ্ৰেণীৰ পৰা ক্লাছ টুৱেলভলৈকে সকলো বিদ্যালয় ৰেগুলাৰকৈ পাঠদান কৰা হ'ব আৰু ইয়াৰ লগতে ৰিমছত এটেণ্ডেঞ্চ দিয়াৰ কাৰণে হেডমাষ্টাৰসকলক জনাইছে। ইয়াতে শেষত লিখি দিছে যে উইল প্ৰভাইড দ্য এটেণ্ডেঞ্চ থ্ৰু ৰিমছ, আৰু ৰিমছৰ জৰিয়তে প্ৰভাইড কৰিবলৈ দিছে বা এভেইলেবল কৰিবলৈ দিছে বা যোগান ধৰিবলৈ দিছে এটেণ্ডেঞ্চ ৰিমছৰ থ্ৰুৱেদি যোগান ধৰিবলৈ বা এভেইলেবল কৰিবলৈ ইয়াত নিৰ্দেশনা দিছে। তাৰপিছত চাওক, দিছ ইজ ফৰ ফেভাৰ অফ ইয়াৰ কাইণ্ড ইনফৰ্মেশ্যন এণ্ড ফাৰ্ডাৰ নেচেচেৰী একশ্যন, আৰু ইয়াতে লিখি দিছে যে এইটো আপোনাৰ ইনফৰ্মেশ্যন দিয়া হ'ল মানে আপোনাক জনোৱা হ'ল আৰু প্ৰয়োজনীয় কামখিনি কৰিব। তেওঁৰ ফেইথফুলি কমল গগৈ, ইয়ে মিছন কোঅৰ্ডিনেটৰ, SSA শিৱসাগৰ। গতিকে শিক্ষাগুৰুসকল, স্কুলৰ পুনৰ মুকলি কৰাৰ যিখন লেটাৰ প্ৰধান শিক্ষকসকললৈ দিছে তাৰ মাজতেই ৰিমছত এটেণ্ডেঞ্চ প্ৰভাইড কৰিবৰ কাৰণে নিৰ্দেশনা দিছে। ৰিমছৰ এগেইনষ্টত হাইকোৰ্টত কেছ চলি থকাৰ সময়ত বা শিক্ষক সন্মিলনী বা শিক্ষকসকলে ৰিমছৰ সম্পূৰ্ণ বিৰোধিতা কৰি অহাৰ পিছতো অসমৰ বিভিন্ন জিলাত এনেধৰণৰ নিৰ্দেশনা প্ৰকাশ কৰি আহিছে যাৰ বাবে শিক্ষকসকল বিভিন্ন সমস্যা বা হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে। গতিকে শিক্ষাগুৰুসকল, আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে, আৰু আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব পাৰে। আজিলৈ আহোঁ, ধন্যবাদ।